Which temple? আকৌ textual question, Vishnu temple, এইটো ঠিকে আছে। এইবিলাক question, আমি ইনফেক্ট এইবিলাক question খুব ক্লাছত কৈছিলোঁ যে এনেকুৱা ধৰণৰ question হ'ব পাৰে, phrases দি পেলাই, thick and fast. So thick and so গমে পাইছা যে প্যাটাৰ্নটো কি হৈছে আৰু পাৰিলে এই বছৰ যিসকল দাদা বাইদেৱে ক্লাছ 10ৰ পৰীক্ষা দিছে পেপাৰখিনি কালেক্ট কৰি চাবাচোন তাত তোমালোকে কি দেখা পাবা যে এভৰি সাবজেক্ট সোশ্যালখন লৈতো বহুত হুলস্থুল তোমালোকে শুনি আছা চাগে বাট দ্য পইণ্ট ইজ যদি তোমালোকে সেইবিলাক হুলস্থুলত কাণ নিদিবা সেই হুলস্থুলবিলাক হৈছে কাৰণ বহুতে কনসেপচুৱেলি বস্তুটো যোৱা নাছিলে এতিয়া তুমি এনেকে যোৱা যে আৰম্ভণিৰে পৰা আমি কেনেকে কনসেপচুৱেলি পঢ়িব পাৰিম যত পঢ়া তুমি ঘৰতে ভালকে পঢ়া তুমি অনলাইনত কবাত পঢ়া তুমি কবাত স্কুলত ভালকে পঢ়া wherever you study we never emphasize কি তুমি এটা পার্টিকুলার মাধ্যমতে পঢ়া খালি তুমি এটা চাবা যে তোমাৰ সোর্সটো অকনমান রিলায়েবল হয় that is very important কারণ everywhere we have got so many sources one click away যে কয় আজিকালি নহয় জানো but be a bit authentic কিতাপখনৰ ওপৰত বেলেগ সোর্স নাই তুমি কিতাপখন ভালকে চাবা কিতাপত কি দিয়া আছে কিতাবত যদি দিয়া আছে এইটো সত্য এইটোৱে সত্য বাস ইটস লাইক দা কাইন্ড অফ এ কনস্টিটিউশন ফৰ ইউ নহয় জানো এইখন তোমাৰ কাৰণে একদম এখন বিধি সো এইখন তুমি ব্ৰেক কৰিব নোৱাৰা সো হেল্ল' ভিউয়াৰ ওয়েলকাম টু EduAid ক্লাছৰুম পৰীক্ষাৰ বতৰ আৰু এটা বস্তু সঁচাকৈ খুব ভাল লাগি আছে এইকেইটা দিন সময়ৰ লগে লগে সেবাৰ কোৱেশ্চন প্যাটাৰ্নটো খুব ভাল এটা আমি চেঞ্জেস অবজাৰ্ভ কৰিছো ইয়েস ইটস আ পজিটিভ চেঞ্জ বহুতে ক'ব পাৰে যে প্ৰশ্নবিলাক টান হৈছে প্ৰশ্নবিলাক লাহে লাহে বেছি কমপ্লিকেটেড হৈ গৈ আছে কিন্তু আমি বহুদিন আগতেও কৈছিলো সেবাই এতিয়া বিচাৰিছে যে আমাৰ অসমৰ ল'ৰা-ছোৱালীও নেশনাল লেভেলত কম্পিট কৰক আৰু তাৰ কাৰণে প্ৰশ্নত যেটো আমি কনসেপচুৱেল ধাৰা দেখা পাইছো দ্যাটস a very good sign of it আজি আমি এটো ভিডিও ক্লাস 9 অৰ এনুৱেল এক্সামৰ এটা ডিস্ট্ৰিক্টৰ পেপাৰ লৈ আইছো গোলাঘাট ডিস্ট্ৰিক্টৰ পেপাৰখন কোনো বিশেষ কাৰণ নহয় কি আমি গোলাঘাটে কিয় বাছিলো আসলতে প্ৰশ্নবিলাক আহি আছে পৰীক্ষাবিলাক চলি আছে কেইটামান প্ৰশ্ন আমি অবজাৰ্ভ কৰিলো যে তেওঁলোকেও এই নতুন প্যাটাৰ্ন অনুসৰি কনসেপচুৱেল কেইটামান প্ৰশ্ন দিছে যাৰ আহিবলগীয়া আছে ক্লাস 9 অৰ ষ্টুডেন্টস খিনি তেওঁলোকে এই ভিডিওটো চাব পাৰে বা যিসকল ল'ৰা-ছোৱালী ক্লাস 8ত আছে তেওঁলোকেও এইটো ভিডিও চাব পাৰে আগন্তুক দিনত তেওঁলোকক এইখিনি বস্তু লাগিব পলম নকৰি পেলাই আমি ভিডিওটো লৈ যাও প্ৰথমতে যিকিটা প্ৰশ্ন দিছে তেওঁলোকে এমসিকিউৰ প্যাটাৰ্ন অনুসৰি যেটো আমি দেখা পাও যে কৈছে what was Margie scornful about so Margieৰ যেটো এটা ডিসৰেসপেক্টফুল তাইৰ যেটো এটা হেট্ৰেট টাইপৰ এটা টোন আছিল হিটো কাক লৈ পেলাই আছে হেতু তাইৰ আছিল যেটা তাই গম পালে কিতাপখন স্কুলক লৈ পেলাই লিখিছে নহয় কিতাপখনৰ প্ৰতি নহয় কিন্তু তাই scornful আছিল towards that very topic on school that should be the proper so read the to di korise ajikali teolokor pattern mote the country inspector was called in to repair Margie's mechanical teacher hoy matisile konman beya howa boli teolok bhabisil so thik teneke Margie hoped that the country inspector would take repair koribo matisil niki baru যেটো এই যে কনসেপচুৱেল বস্তুবিলাক কোৱা হয় তেওঁলোকে নাজানিছিল তেওঁলোকে ভাবিছিলে যে ইয়াতে তাইৰ অকনমান পাৰফৰমেন্সটো বেয়া হৈ আছে আহি পেলাই দেখিলে যে এটো অটপ গৰ্বৰ হৈ আছে গটিকে আমি ক'ব নোৱাৰো যে ৰিপেয়াৰ কৰিব কাৰণে মাতিছিলে তো statement 1 is false but Margie hoped that the country inspector would not take the teacher away no দুইটাই আমাৰ statement any option like that both the statement are false to be the best pick over here both the statement are to be false to be considered according to Margie's mother little girls learn better if they learn a textual প্রশ্ন text june পঢ়িছে তেওঁলোকে surely পাবো it has to be regular hours to be the answer what did the doctor advise Evelyn's parents so আকৌ কৈছো text বিলাক খুব ভালকে পঢ়িবা আগন্তুক যিখিনি তোমালোকে এটা বহুতে 9 অৰ পৰা 10 পাব গৈ আছা নহয় জানো that is what it says textbook or question ডক্টৰে এডভাইস কৰিছিল যে Evelyn should be sent to a school for the deaf like that special school লৈ যাব কৈছিলে তো তাৰ পিছত কিছুমান কনসেপচুৱেল এইবিলাক তো বাৰু ইজি কোৱেশ্চনে দিছে জাইলোফোন সৰুতে পঢ়িছিলা ন X for xylophone যে ABCD ৰ কিতাপ শিকিছিলা বহুতে তো ইয়াতে কোনটো হয় বাৰু জানা এইটো মই ক'ব নালাগে I think that which temple আকৌ textual question Vishnu temple এইটো ঠিকে আছে এইবিলাক কোৱেশ্চন আমি ইনফেক্ট এইবিলাক কোৱেশ্চন খুব ক্লাছত কৈছিলো যে এনেকুৱা ধৰণৰ কোৱেশ্চন হ'ব পাৰে phrases দি পেলাই thick and fast so thick and fast মানে খুব rapidly আহি আছিল great numbers yes ঠিকে হৈছে
What is the name of the autobiography of Abdul Kalam? ক'ব লাগিব জানো এটোৰ আনসাৰ নহয় জানো এইখন এখন কিতাপ মই বহুবাৰ বহু জায়গাত বহু ক্লাছত কৈছো যে মোৰ বোধেৰে প্ৰত্যেকজন ছাত্ৰ প্ৰত্যেকজন অভিভাৱক প্ৰত্যেকজন টিচাৰ পঢ়া উচিত অকল ভাৰতবৰ্ষত নহয় অল ওভাৰ দ্য ওয়ার্ল্ড ইটস এ ক্লাসিক উইংস অফ ফায়ার অসমীয়াত অনুবাদ হৈছে জানা নেকি নামটো কমেন্টছত জনাবাচোন যদি জানা যে কি হয় এই কিতাপটোৰ অসমীয়া অনুবাদখনৰ নামটো কি যদি বহুতে পঢ়িছা বুলি মই ভাবিছো অলপ কুইজ লগে লগে তো find out the incorrect statement regarding Kalam's father he had much formal education and much wealth নহয় তো তেওঁৰ incorrect লাগে that has to be the one possess great innate wisdom প্ৰশ্নটো সেকেন্ড পেজত পাম সাগে আমি নহয় আগতে পাব লাগিব নহয় তো ইয়াত incorrect statement দিব দিছে yes exactly much formal education তেখেতৰ নাছিলে বুলি আমি গম পাওঁ তো that is the one out এইবিলাক প্ৰশ্নবিলাক খুব কমন টেন্ডেন্সি যিবিলাকে টেস্ট কৰে বহুত দুটা তিনটা চেপ্টাৰ মিলি পেলাই পাৰিবা তোমালোকে টান নহয় এটা দুটা পেয়াৰত যাবা যদি এনেকুৱা কোৱেশ্চন তোমালোকৰ আহিবলগীয়া আছে যাৰ যাৰ পৰীক্ষা আহিবলগীয়া আছে সাগে মেবি কামৰূপ ডিস্ট্ৰিক্টৰ আহিবলগীয়া আছে দুই এখনৰ কাৰোবাৰ আহিবলগীয়া আছে সো আব্দুল কালাম ছাৰৰ লগত আমি কি আনিব লাগিল অবভিয়াসলি এইটোৰ লগত আমাৰ বি আহিব বিসমিল্লাহ খান শেহনাই মেষ্ট্ৰিও আহিবই লাগিব ইভলিন গ্লিনি ওয়ার্কহলিক and Ricklin Beethoven Fund for Deaf Children কোনটো অপশন হৈছে 4 ৰ লগত 1 আছে কোনটো অপশনত এটাই আছে অপশন that has to be C অকনমান ভুল কৰিছে যাৰ পৰা আমি পেপাৰখন লৈছিলো একোনাই বাৰু বেৰিয়াম কাৰ্বনেট ফেকচুৱেল প্যাৰালাইজড হৈ গৈছিল narrator's family decide to leave it to be common question এখিনি বস্তু এইটো এটা অলপ declared world heritage I think it is 1985 right that's the year when that was it অকনমান ভুল হল আমাৰ মৈদামস are জানা বাৰু তোমালোকে ন নেশনাল আমাৰ world heritage site very recently included যোৱা বছৰ শিৱসাগৰৰ মৈদাম include হৈছে সো এইবিলাক কি হয় burial ground for ahom nobility and kings নামদাং খিলৰখাকৰ ৰুদ্ৰসিংহ এইবিলাক বাৰু জানা শিৱসাগৰ সোমাওতে পাই যায় road not taken deals with keneke two roads kune korile etu so it has to be making choices that may shape us that's the best possible option what do leaves no step had trodden black he dinakhon kuno manu hei rasta dutar upor di khoskari joa nasile na leaves had not been crushed under the feet of the travelers that day be the answer etu answer no hoy de that is to be the answer why does the poet want to go to Innisfree kihor karne relieve his past na not at all kiyo jabo bisay I'll arise and go now and go to Innisfree and a small cabin built there of clay and whittle smith no and I shall have some peace there boli ta koisile line 2 so I shall have some peace there to find out peace and tranquility mane shanti nirobata how do people pollute art keneke pollute kore so by throwing waste nohoy etu ko najaba pollution or khetrot by cutting plants nohoy emitting smoke from vehicles nohoy ebilak boru normally hoy karon amak code lage no manner foreigner context ot lage to hating and killing others be the right pick here what message no manner foreign convey all men are good na is god is everywhere nothing to do with that it is equality and universality of brotherhood no motion has she now ako slumber opera question dise because it is poet's beloved is no more according to Wordsworth his beloved rolls round diurnal course is all of this ebilak boru textual greedy selfish nature what do Toto do whenever a particular iman textual dise bhitoror pora ebilak question mane text kon poriboi lagibo jar ahibologia ase বা আপকামিং ইয়াৰৰ কথাও কৈছো জিবিলাকে দিবা টেক্সট খন খুব ভালকে পঢ়িবা তোমালোকে টেক্সটৰ ওপৰত নাই একো মানে there is nothing beyond text that is the most important point that class 9 annual exam and hoizwa class 10 or exam o amag itu kole so be careful on reading the text so get hold on the dress and tear a hole on it has to be A happy prince see when he has been set up so high the misery of the city teo dekha pale that has to be the one so ugliness of the city of that sort to whom did flood victims send signals government ok disil niki signal nohoy military helicopter ok disile helicopter bilak ahisil je so porot like this and that menacing storm gathered opposite of the word menacing kot kole opposite lage menacing to dangerous alarming hoy non destructive thik ase
My mother did not hear. I totally embarrassed. What meaning? বাৰে বাৰে যে কওঁ আমি ক্লাছত তোমালোকে word meaning বিলাক মন দি লিখিবা যিবিলাক unknown words থাকে embarrass মানে destroyed কেনেকে হ'ব embarrass মানে হ'ব পাৰে এটো নহয় embarrass মানে হোক অকনমান ইয়াতে excited to নহয় আমাক meaning লাগে সাগে meaning it should be ashamed best speak broke down in tears because he had to face the loss of schoolhouse cat crinkly এই যে এইবিলাক question parts of speech or idea যে when you talk about a question like that this kind of questions mean ki tumi অকনমান বুজি লব লাগিব basic part to বহুত carefully ইয়াত কি কৈছে underline part is এটা concept জানিব লাগিল pronoun কেনেকে হ'ব নোৱাৰে adverb হ'ব জানো কাৰ বিষয়ে কৈছে pages বিলাক yellow আৰু crinkly মানে pageৰ quality কৈছে page কি noun যিটো word nounৰ quality কয় তাক আমি কি বুলি কওঁ adjective বুলি কওঁ that's it choose the correct arrangement এইবিলাক ভাল দিছে যে শুই থকা শিয়ালে হাত ধৰিব নোৱাৰে বুলি কোৱাৰ দৰে হৈছে নহয় a sleeping fox catches no poultry no it has to be that option he was born মাহত জন্মিলে কি হয় it is not on Monday হ'ব পাৰে on Wednesday হ'ব পাৰে it should be in been ill for হৈছে voice change MCQ দিছে she has drawn this nice picture has been drawn বঢ়িয়া good going so the correct কি কৈছে to active voice of the he was punished for his misconduct passive দিয়া আছে was punished they punished আনিব লাগিব it has to be this not a ভুল কৰিছে I am the master of my feet am not I বুলি take নাথাকে don't I নহয় shan't I নহয় it is are not I Kapil is the tallest boy in the class আমাক কি কৰিব লাগে positive degree মানে no other boy in the class is as tall as Kapil be the answer He went to Nogao yesterday to see his ailing uncle. কিয় গৈছিল? Why লাগে? নহয় answer দিটো আহিব লাগিব। He কিয় ক'ত গৈছিল নহয়? ক'ত গৈছিল নহয়? When নহয় কাৰণ ইয়াতে answer underline yesterday নাই কিয় গৈছিল লাগে? Why did he go to Nogao yesterday? Nobody can escape that. Can anybody escape that? বাকি comprehension ঠিকে আছে মোৰ বধৰে ইমান problems ইয়াত হ'ব নালাগে এটা unseen এটা seen passage দিছে তোমালোকক তো these are based on the comprehension questions ইমান problem নাই তাৰ পিছত যিকিটা হেৰি question দিছে আমাক textual question why is Margie surprised to hear that the teacher is a man because he কাইকিটাও ভাব এইবিলাক conceptual question যে মানুহ এজনে কেনেকে ইমান জানিব So manu to জানিব নোৱাৰে how can a man be so sensible তাই ভাবিছে মানুহ এজন কেনেকে মোৰ লগত মানে মোৰ নিজৰ লিভিং ৰুমত থাকিব ন এন স্ট্ৰেঞ্জ মানুহ থাকিব নোৱাৰে নহয় এইবিলাক পইণ্ট আমাক লিখিব দিছে why do men with bushy beards give Evelyn trouble so she was unable আকৌ conceptual question কিহৰ কাৰণে কথা পাততে কাৰণ she was unable to read the lips যদি লিখিছা বা লিখি এনেকুৱা question আহিলে তোমালোকে তেনেকে ৰিয়েক্ট কৰিবা Why is Seba Subramani Iyer referred to something of a rebel? Boria, despite being an orthodox Brahmin, he did not want to be that very kind of an idea that তেওঁ বিচাৰিছিল যে segregation হোক among all the sections of the society কাৰণ ৰামেশ্বৰম society টো অকনমান rigid আছিল পাৰিবা I think textual question হয় এটো When did and how Bismillah Khan get his first break? যেতিয়া Air India আমাৰ লখনৌ branch to open হৈছিল তেতিয়া তেওঁ big break এটা পাও বুলি কয় How did the author in his family get relief from Baba or Bruno? So যেতিয়া তেওঁলোকে হেৰি কৰিলে How is Assam unique in the diverse kind of cultures, diversity, income of this and that? এইটো কাজিৰঙা আৰু হেৰিৰ পৰা লিখিব লাগিল chapter 2 ভাল ভাল question দিছে তোমালোকৰ এইটো গোলাঘাটত তো এইটো পেজ আমাৰ গ'ল Where was Shehnai played traditionally in the temple? Traditionally বুলি কৈছে হা temples in the wedding দুটা point লাগিব synonym and antonym of indispensable inseparable and this and that তাক তুমি নোৱাৰা কৰিব Where was the Shehnai to হৈ গ'ল give the synonym and antonym of the word indispensable synonym আমি ক'ত যাম indispensable মানে inseparable যাক আমি বাদ দিব নোৱাৰো kind of a separable that should be antonym How can you say Toto was a mischievous pet বহুত কিটা তাৰ বদমাসি আছিল দুটা মান তুমি মেনশন কৰিলে হৈ গ'ল জি কৰে কাপুৰ সিংহি দি আন্তৰ এটা কোশ্চেনে পাইছা that can be used again How did the little swallow carry out the wishes of the happy prince followed the order এটাৰ পিছত এটা তাৰ parts লৈ যায় তো হি নিজকে selflessly হিও এটা সার্ভিস দিছে বুলি ক'ব পাৰো Cat and the author are very much fond of each other How has been shown in the story because after the loss of that cat the cat was missing that he was devastated তেওঁ বহুত দুখী হৈ গ'ল তেওঁ কান্দিব ধৰিলে
তেওঁৰ জীৱনত মানে খুব মানে বিগ টাইম হি ৱাজ সাফাৰিং লছ ওৱান আফটাৰ দ্য আদাৰ সো এইবিলাক পইণ্ট আমাক লিখিব দিছে ফৰ 4 মাৰ্কস প্ৰশান্ত হেল্প নট অনলি হিজ ফেমিলি বাট অলসো দ্য হোল কমিউনিটি এইটো আমি প্ৰশান্তৰ লিডাৰশ্বিপ কোৱালিটিৰ কথা ডিসকাস কৰিছিলো যেতিয়া আমি ক্লাছবিলাক কৰো তো এইখিনি এংগেল তাত আমি দিব পাৰো ভাল দিছে আৰ্টিকেলবিলাক আজিৰ যুগত তো ৰাইট এন আৰ্টিকেল অন সোশ্যাল মিডিয়া পজিটিভ নেগেটিভ দুইটাই লিখিব পাৰি তো দেন বেনিফিটস অফ ৰিডিং বুকস যোনটো লিখা হোৱাট এভাৰ ৱে তো দ্যাট ক্যান বি টেকেন কেয়ার অফ স্টোরি নোটিস লিখিব দিছে এইটো পুরা ফরম্যাট সব ফলো কৰি যদি লিখিছা মোৰ বোধৰে কোনো নাকাটে নম্বৰ নোটিস লিখোতে তোমালোকে কেনেকৈ লিখিব লাগে জানা বেসিক কোয়েশ্চন শুড বি আনসার্ড রিপোর্টৰ ডিটেইলস দি দিয়া আছে এডিশনাল ইনফরমেশন একো দিব দৰকাৰ নাই ট্রান্সলেশন কৰিব দিছে উই ক্যানট সার্ভাইভ উইদাউট ওয়াটাৰ পানী অবিহনে জীয়াই থাকিব নোৱাৰো উই নিড গ্ৰীণ আৰ্থ টু লিভ অন পৃথিৱীত জীয়াই থাকিবৰ কাৰণে আমাক সেউজী ধৰা সেউজী পৃথিৱী লাগে let us plant a sapling মানে গছপুলি on our birthday আহাসুন আমি সবে নিজৰ জন্মদিনত এটা গছপুলি ৰোপণ কৰো so that's a very good thought again so with this note we sum up this particular session আকৌ কওঁ কনসেপ্টৰ ওপৰত গুৰুত্ব দিয়া আৰু তোমালোকে জানা যে আগন্তুক তোমালোকৰ পৰীক্ষাৰ কাৰণেও আমি EduAid ক্লাसेस বিলাক আৰম্ভ কৰিছো তোমালোকে যত যেনেকৈ হোক ইউটিউব প্ল্যাটফৰ্মৰ পৰা হোক এপৰ পৰা হোক আমাৰ ক্লাसेस সমূহ তোমালোকে চাই পেলাই যদি বেনিফিটেড হোৱা জনাবা আৰু I'll be waiting for your answers on Wings of Fire or অসমীয়া অনুবাদটো কি thank you for watching